বনভোজৰ বতৰ, প্ৰাণচঞ্চলা প্ৰকৃতি, উতলা দেহ মন, শীতৰ কুহুমীয়া আবেগ আৰু কুঁৱলীৰ শুভ্ৰ আৱৰণৰ মাজে মাজে হাত বাউলি দি মাতিছে বিনন্দীয়া প্ৰকৃতিয়ে। ৰাজ্যৰ বনভোজ থলিয়ে থলিয়ে সীমাহীন আনন্দ উৎসাহৰ ঢল, শিশুৰ পৰা বৃদ্ধলৈ, যুৱক যুৱতীৰ পৰা আদহীয়াজনলৈকে নিৰিবিলি পৰিৱেশত লগে ভাগে এসাঁজ খোৱাৰ হেঁপাহ সকলোৰে। উখল মাখল পৰিৱেশ ওদালগুৰি জিলাৰ ভৈৰৱকুণ্ডত। ভৈৰৱকুণ্ডত ভূটান, অৰুণাচল আৰু অসমৰ পৰা বৈ যোৱা তিনিখন নৈৰ ত্ৰিবেণী সংগমে প্ৰাণচঞ্চল কৰি তুলিছে উপস্থিত লোকক। অসমৰ বিভিন্ন ঠাইৰ লগতে ভূটান, অৰুণাচল, পশ্চিমবংগৰ বনভোজৰ দলেও ভিৰ কৰিছেহি ভৈৰৱকুণ্ডত। এক প্ৰকাৰ মেলাথলীলৈ ৰূপান্তৰিত হৈছে ওদালগুৰিৰ ভৈৰৱকুণ্ড। লোকে লোকাৰণ্য হৈ পৰিছে নাজিৰাৰ কমলাবাৰীৰ বনভোজস্থলী। সেউজীয়া প্ৰকৃতিৰ মাজত নিজকে আপোন পাহৰা কৰি তুলিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকে ভিৰ কৰিছে কমলাবাৰীত। সকলো দিশৰ পৰা একক আৰু অনন্য এইখন বনভোজস্থলী। নাজিৰাৰ নিৰণ গগৈ নামৰ এজন প্ৰকৃতিপ্ৰেমীৰ একমাত্ৰ প্ৰচেষ্টাত গঢ় লৈ উঠিছে এইখন বনভোজস্থলী। কমলাবাৰী শিশু উদ্যানৰ পৰা নিউজ 18 চেনেলৰ সমূহ কৰ্মকৰ্তাক মই বিশেষভাৱে আন্তৰিক ধন্যবাদ জনাইছোঁ। বনভোজৰ কম হিচাপৰ মানে প্ৰায় 100ৰ ওপৰত আছে আজি। উৎসৱমুখৰ পৰিৱেশ জাগিৰোডৰ বনভোজস্থলীত। ইংৰাজী নৱবৰ্ষৰ প্ৰাক্ষণত জাগিৰোডৰ অসম মেঘালয় সীমান্তৱৰ্তী উমচিয়াং নৈৰ পাৰত ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ বনভোজৰ দলে। তৎনাই ডেকা গাভৰুৰ গাত গীতৰ তালে তালে নাচি বাগি বনভোজৰ আনন্দ উপভোগ কৰিছে সকলোৱে। কোনোবা যদি খাদ্য ৰন্ধাত ব্যস্ত, আন কাৰোবাৰ মাজত আকৌ চেলফি তোলাৰ সীমাহীন ব্যস্ততা। ইয়াতে আহিবলৈ বহুত পৰিৱেশটো ভাল লাগিছে, কিন্তু আমি প্ৰতি বছৰে আহোঁ। মুঠতে বনভোজৰ আনন্দই আপোন পাহৰা কৰি তুলিছে প্ৰতিজন লোকক। এইদৰে এতিয়া জীৱনৰ অৱসাদ আঁতৰাবলৈ দৈনন্দিন ব্যস্ততাক পাহৰি প্ৰকৃতিৰ নৈসৰ্গিক পৰিৱেশত নিজকে বিলীন কৰিছে প্ৰতিজনে। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, নাজিৰাৰ পৰা নুবুল কোঁৱৰ আৰু জাগিৰোডৰ পৰা অজয় পাল, নিউজ 18, অসম নৰ্থ ইষ্ট।